মধুপুৰ নামেৰে এখন গাঁৱত বলৰাম আৰু সোণাৰাম নামেৰে দুজন ভাই ককায়েক বাস কৰিছিল। বলৰামে নিজৰ ভায়েক সোণাৰামক বৰ মৰম কৰিছিল, কিন্তু সোণাৰামে ককায়েক বলৰামক দুই চকুৰে দেখিব নোৱাৰিছিল আৰু যা তা ব্যৱহাৰ কৰি অপমান কৰিছিল। সোণাৰামে বলৰামক ইমান বেয়া ব্যৱহাৰ কৰা দেখি বলৰামে মনে মনে বিৰাট দুখ পাইছিল। তথাপিও বলৰামে এইবোৰ কথা কাকোকে কোৱা নাছিল, কাৰণ বলৰামে ভাবিছিল তেওঁৰ ভায়েক সোণাৰাম এতিয়াও সৰু হৈ আছে আৰু এদিন নহয় এদিন ডাঙৰ হৈ সি গোটেই কথাবোৰ বুজি পাব। চোৱা সোণাৰাম, আমাৰ মা দেউতা সৰুতেই ঢুকাল, এতিয়া আপোন বুলিবলৈ তোমাৰ ময়ে আছো, তুমি মোকনো কিয় যাতা ব্যৱহাৰ কৰা? গাঁৱৰ মানুহবোৰে শুনিলে বেয়া বুলি ক'ব নহয়। হ'ব হ'ব, তই মোক জ্ঞান দিব নাহিবি, তই মোৰ মাহীমাকৰ পুতেক আৰু মই জানো তই মনে মনে মোক হিংসা কৰ। নাই নাই সোণাৰাম, তুমি কিয় ভুল বুজিছা, তোমাক মই বহুত ভাল পাওঁ আৰু বহুত মৰমো কৰোঁ, মিছাতে মোক সন্দেহ নকৰিবাচোন। মই তোৰ একো কথাই শুনিব নিবিচাৰোঁ, যা মোৰ ওচৰৰ পৰা আঁতৰি যা, মই তোক অলপো বিশ্বাস কৰিব নোৱাৰোঁ। বেচেৰা বলৰামক ভায়েকে তেনেদৰে কোৱা দেখি বলৰামৰ মনটো বৰ বেয়া লাগিল আৰু বলৰামে একো নোকোৱাকৈয়ে মন ভাল লগাবৰ বাবে ঘৰৰ পাছফালৰ পুখুৰীটোৰ ফালে ওলাই গ'ল। শুনা মোৰ বন্ধু, বৃদ্ধ গছ, মই এতিয়া বৰ বিপদত আছো, তুমি কি মোৰ অলপ সহায় কৰি দিবা? হয় কওকচোন, মই আপোনাৰ কি সহায় কৰিব পাৰোঁ? মোৰ সামৰ্থ্য হ'লে মই আপোনাক নিশ্চয় সহায় কৰিম। বাবা, মই এতিয়া বৃদ্ধ হৈ গৈছো যাৰ বাবে মোৰ গছৰ শিপাবোৰ বৰ দুৰ্বল হৈ গৈছে, সেইবাবে মই আহাৰ বনাবলৈ কিছুদিনৰ পৰা পানী তুলিব পৰা নাই। তুমি কি ওচৰৰ পুখুৰীটোলৈ গৈ অলপ পানী আনি মোৰ গাত ঢালি দিব পাৰিবা? তুমি যদি অলপ পানী ঢালি দিয়া হয়তো মই আৰু কেইদিনমান জীয়াই থাকিব পাৰিম। সেইটোনো কি ডাঙৰ কথা, ৰবা এতিয়াই পুখুৰীটোৰ পৰা অলপ পানী আনি তোমাৰ গাত ঢালি দিছো। সেইবুলি কৈয়ে বলৰামে পুখুৰীটোৰ ফালে পানী আনিবলৈ আগবাঢ়িলে। বলৰাম গৈ পুখুৰীটোৰ ওচৰ পাই দেখা পায় পুখুৰীটোৰ কাষতে এটা মাটিৰ কলহ ৰাখি থোৱা আছে। পুখুৰীৰ কাণতে কলহটো দেখি বলৰামে কলহটো উঠাই ল'লে আৰু পুখুৰীলৈ পানী উঠাবলৈ নামি গ'ল। আৰু একলহ পানী উঠাই আনি গছজোপাৰ কাষলৈ আহি গছজোপাৰ গুৰিত গোটেই কলহ পানী ঢালি দিলে। তোমাক অশেষ ধন্যবাদ বাবা, তুমি বৰ সৰল আৰু দয়ালু মানুহ। এইটো তেনেধৰণৰ কোনো ডাঙৰ কাম নহয় গছ ভাই, মইও তোমাক সহায় কৰিবলৈ পাই অনেক সুখী, আৰু বিপদত পৰিলে আমি সকলোকে সহায় কৰিব লাগে। ঠিক আছে, তেতিয়াহ'লে তুমি মোৰ আৰু এটা কাম কৰি দিবা। কিয় নকৰিম, মই নিশ্চয় কৰি দিম। ঠিক আছে, তুমি এই কলহটো লৈ আকৌ পুখুৰীটোলৈ যোৱা আৰু মোৰ বাবে আকৌ একলহ পানী লৈ আহা। যদি তোমাক পুখুৰীটোৱে কিবা উপহাৰ দিয়ে তুমি কিন্তু উপহাৰটো মোৰ ওচৰলৈ লৈ আহিবা। গছজোপাই বলৰামক তেনেদৰে কোৱা দেখি বলৰামে আকৌ পুখুৰীটোৰ ওচৰলৈ গ'ল। কোৱা দেখি বলৰাম বৰ আনন্দিত হ'ল আৰু লৰালৰিকৈ ভায়েকক দেখুৱাবলৈ ঘৰৰ ফালে গ'ল। সোণাৰাম, অ' সোণাৰাম, এয়া চোৱা তোমাৰ বাবে মই কি লৈ আহিছো। অ' তই আকৌ আহিলি, আৰু তই মোক চিঞৰি চিঞৰি কিয় মাতি আছনো? নাই নাই,
আচলতে মই তোমাক আনন্দতহে মাতিছোঁ। চোৱা, মই তোমাৰ বাবে এক কলহ সোণৰ মুদ্ৰা লৈ আহিছোঁ। অঁ, তই এই সোণৰ মুদ্ৰাবোৰ ক'ত পালি? হয়তো তই ক'ৰবাৰ পৰা চুৰ কৰি আনিছ নহয়? নাই নাই, আমাৰ ঘৰৰ পিছফালৰ পুখুৰীটোতহে পালোঁ। তোৰ সোণ তয়ে ৰাখ, মোৰ কোনো প্ৰয়োজন নাই তোৰ সোণৰ, প্ৰয়োজন হ'লে মই নিজেই বিচাৰি আনিম। সেইবুলি কৈয়েই সোণাৰাম ঘৰৰ পৰা ওলাই গুচি আহে। মই বলৰামৰ সোণ একদম নলওঁ, প্ৰয়োজন হ'লে মই নিজেই পুখুৰীটোলৈ গৈ আনিমগৈ। ৰ, পুখুৰীটোৰ ফালে যাওঁ। সেইবুলি কৈয়েই সোণাৰামে ঘৰৰ পাছফালৰ পুখুৰীটোৰ ফালে যাব ধৰিলে। সোণাৰাম গৈ পুখুৰীটোৰ কাষ পোৱাত পুখুৰীটোৰ কাষতে এটা কলহ দেখা পায় আৰু মনতে ভাবিব ধৰে। অ', বলৰামেওচোন এনেকুৱা কলহ এটাত সোণৰ মুদ্ৰা নিছিল। ৰ, এই কলহটো লৈ পুখুৰীলৈ যাওঁ। সেইবুলি ভাবিয়েই সোণাৰামে কলহটো দাঙি ল'লে আৰু সোণৰ মুদ্ৰা উঠাবৰ বাবে পুখুৰীটোত নামি যাব ধৰিলে। সোণাৰামে পুখুৰীটোত নামিবলৈ গৈ প্ৰথম ভৰিখন পানীত দিছিলহে, তেনেতে এটা বিষাক্ত সাপে সোণাৰামৰ ভৰিত খুটিয়াই দিলে। আৰে, কোনোবা আছেনে? বচোৱা মোক, কোনোবাই বচোৱা, কোনোবা আছানে মোক বচোৱা। ইফালে বহুত সময় ধৰি ভায়েক ঘৰত নথকা দেখি বলৰামৰ বৰ চিন্তা হ'ল আৰু মনতে ভাবিব ধৰিলে। অঁ, ইচোন উঠনিৰ পৰাই নাই, হয়তো সি জেদতে পুখুৰীটোৰ ফালে গৈছে। ৰ, তাক তাতে বিচাৰি আহোঁগৈ। গছভাই, তুমি মোৰ ভাইটিক দেখিছা নেকি? হয়, দেখিছোঁ। তাক সাপে খুটিয়াইছে আৰু সি অচেতন হৈ পুখুৰীটোৰ পাৰতে পৰি আছে। বলৰামে এই কথাষাৰ শুনাৰ লগে লগেই লৰালৰিকৈ পুখুৰীটোৰ পাৰলৈ গ'ল আৰু গৈ দেখা পালে সোণাৰাম অচেতন হৈ পুখুৰীটোৰ পাৰতে পৰি আছে। সোণাৰাম, উঠ সোণাৰাম! ঐ, তই নুঠ কিয়? উঠ সোণাৰাম! বলৰামে সেইবুলি কৈ কৈ বহুত সময় মতাৰ পাছতো সোণাৰামে সাৰ নোপোৱাত বলৰামে লৰালৰিকৈ সেই গছজোপাৰ ওচৰলৈ আহিল আৰু গছজোপাক ক'বলৈ ধৰিলে। হেৰা গছভাই, কিবা এটা কৰি মোৰ ভাইটিটোক বচোৱা গছভাই, তাৰ অবিহনে আৰু মোৰ পৃথিৱীত কোনোৱেই নাই। তোমাৰ ভাইটি এজন বিৰাট মতলবী আৰু অহংকাৰী ল'ৰা। চোৱা, সি মোৰ খঙতে গছৰ ডালি এটাও ভাঙি থৈ গৈছে। বাৰু ঠিক আছে, এইবাৰ তোমাৰ মুখলৈ চাই মই তাক বচাই দিছোঁ। যোৱা, এই গছৰ ডালিটো লৈ যোৱা আৰু তাৰ গাত স্পৰ্শ কৰি দিয়াগৈ, চাবা লগে লগে সি ঠিক হৈ যাব। গছজোপাই সেইবুলি কোৱা দেখিয়েই বলৰামে লগে লগে গছৰ ডালিটো উঠাই ল'লে আৰু লৰালৰিকৈ গৈ ভায়েকৰ গাত স্পৰ্শ কৰি দিলে। বলৰামে ভায়েকৰ গাত যাদু কৰি গছজোপাৰ ডালিটো স্পৰ্শ কৰাৰ লগে লগেই ভায়েক সোণাৰাম জীৱিত হৈ গ'ল। দাদা, তুমি মোক বচাবলৈ আহিছা, মোক ক্ষমা কৰি দিয়া দাদা, মই তোমাৰ লগত বৰ অন্যায় কৰিলোঁ। মই কথা দিছোঁ, আজিৰ পৰা মই তোমাক কেতিয়াও যাতা ব্যৱহাৰ নকৰোঁ। বাৰু ব'লা, এতিয়া আমি ঘৰলৈ গুচি যাওঁ। নিশ্চয় ঘৰলৈ যাওঁ, তাৰ আগতে তুমি গছজোপাক ক্ষমা খোজাগৈ। হয় দিয়া দাদা, ব'লা। হেৰা গছভাই, মোক ক্ষমা কৰি দিয়া, মই তোমাৰ লগত বহুত অন্যায় কৰিছোঁ, তোমাক যাতা ব্যৱহাৰ কৰিছোঁ, তোমাৰ ডালি এটাও ভাঙি দিছোঁ। হ'ব বাৰু, একো নাই, তুমি আজি তোমাৰ দাদাৰ বাবেহে জীয়াই আছা, জীয়াই থকা জীৱনত তোমাৰ দাদাক কেতিয়াও বেয়া কথা নক'বা আৰু মনতো দুখ নিদিবা। নিদো দিয়া গছভাই, মোক ক্ষমা কৰি দিবা। বাৰু হ'ব দিয়া, এতিয়া আমি ঘৰলৈ যাওঁ। তাৰ পাছৰ পৰাই বলৰাম আৰু সোণাৰামে সুখ শান্তিৰে জীৱন নিৰ্বাহ কৰিব ধৰিলে।